নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ আটাইকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'ত আমি নৱম শ্ৰেণীৰ হিন্দী ইলেক্টিভৰ 5 নম্বৰ পাঠ আপফালেতো জগভালাৰ অসমীয়া অনুবাদ পঢ়িম। শ্ৰীমান নাৰায়ণে উপস্থাপন কৰা ব্যংগাত্মক লিখনি আপফালেতো জগভালাত পাঠকসকলক সুন্দৰভাৱে এটা বাৰ্তা প্ৰদান কৰা হৈছে যে যদি আমি আমাৰ অনুভূতিৰ সৈতে আনৰ অনুভূতিক সন্মান কৰোঁ তেন্তে জীৱনটো তেনেই সহজ হৈ পৰিব। ব'লা এতিয়া এই পাঠটিৰ অসমীয়া অনুবাদ আমি ছবিৰ সহায়ত আৰম্ভণিৰে পৰা বুজিলো। एक विशाल कांच के महल में न जाने किधर से एक भटका हुआ कुत्ता घुस गया। हजारों कांचों के टुकड़ों में अपनी शक्ल देखकर वह चौंका। उसने जिधर नजर डाली उधर ही हजारों कुत्ते दिखाई दिए। वह समझा कि ये सब उस पर टूट पड़ेंगे और उसे मार डालेंगे। अपनी शान दिखाने के लिए वह भौंकने लगा। उसे सभी कुत्ते भौंकते हुए दिखाई पड़े। उसकी आवाज की प्रतिध्वनि उसके कानों में जोर जोर से आती। उसका दिल धड़कने लगा। वह और जोर से भौंका। सब कुत्ते भी अधिक जोर से भौंकते दिखाई दिए। आखिर वह उन कुत्तों पर झपटा। वे भी उस पर झपटे। बेचारा जोर जोर से उछला कूदा, भौंका और चिल्लाया। अंत में गश खाकर गिर पड़ा। এটা ডাঙৰ আইনাৰ ঘৰত জানো কৰ পৰা আহি এটা বাট হেৰুৱা কুকুৰ সোমালহি। হেজাৰ হেজাৰ কাঁচৰ টুকুৰাত বা আইনাত নিজৰ প্ৰতিবিম্ব দেখি সি আচৰিত হ'ল। সি যিপিনে চালে সিপিনে হেজাৰ হেজাৰ কুকুৰ দেখিবলৈ পালে। সি বুজিব পাৰিলে এই গোটেইবোৰ কুকুৰে তাৰ ওপৰত জঁপিয়াই পৰিব আৰু তাক মাৰি পেলাব। সি নিজৰ বীৰত্ব দেখুৱাবৰ বাবে ভুকিবলৈ ধৰিলে। সকলোবিলাক কুকুৰে ভুকাটো সি দেখিবলৈ পালে। তাৰ নিজৰ মাতৰ প্ৰতিধ্বনি কাণেৰে জোৰ জোৰকৈ শুনিবলৈ পালে। তাৰ বুকু কঁপিবলৈ ধৰিলে। সি আৰু জোৰকৈ ভুকিবলৈ ধৰিলে। বাকীবোৰ কুকুৰেও জোৰেৰে ভুকা দেখিলে। অৱশেষত সি কুকুৰবোৰৰ ওপৰত জঁপিয়াই পৰিল। বাকীবোৰো যেন তাৰ গাত জঁপিয়াই পৰিল। সি যিমান পাৰে সিমান জঁপিয়াবলৈ ধৰিলে, দৌৰিলে, ভুকিলে আৰু চিঞৰিলে। শেষত কুকুৰটো লুটি খাই বাগৰি পৰিল। দ্বিতীয় অনুচ্ছেদটো লৈছো। कुछ देर बाद उसी महल में एक दूसरा कुत्ता आया। उसको भी हजारों कुत्ते दिखाई दिए। वह डरा नहीं। प्यार से उसने अपनी दुम हिलाई। सभी कुत्तों की दुम हिलती दिखाई दी। वह खूब खुश हुआ और कुत्तों की और अपनी पूंछ हिलाता बढ़ा। सभी कुत्ते उसकी और दुम हिलाते बढ़े। वह प्रसन्नता से उछला कूदा, अपनी ही छाया से खेला, खुश हुआ और फिर पूंछ हिलाता बाहर चला गया। কিছু সময়ৰ পাছত সেই মহলটোত আন এটা কুকুৰ প্ৰৱেশ কৰিলে। সিও হাজাৰ হাজাৰ কুকুৰ দেখা পালে। সি ভয় নাখাই মৰমেৰে তাৰ নেজডাল জোকাৰিলে। আনবোৰ কুকুৰেও নেজ জোকাৰা দেখিবলৈ পালে। সি অতি আনন্দিত হ'ল আৰু নিজৰ নেজডাল জোকাৰি সিহঁতৰ ফালে আগবাঢ়িলে। আন কুকুৰবোৰেও তাৰ ফালে নেজ জোকাৰি অহা দেখিবলৈ পালে। সি ফূৰ্তিৰে জঁপিয়ালে, দৌৰিলে আৰু শেষত নিজৰ নেজডাল নচুৱাই ঘৰটোৰ পৰা সি ওলাই গ'ল। नेक्स्ट, जब मैं अपने एक मित्र को हमेशा परेशान, नाराज और चिड़चिड़ाते देखता हूँ तब इसी किस्से का स्मरण हो आता है। मैं उनकी मिसाल भौंकने वाले कुत्ते से नहीं देना चाहता। यह तो बड़ी अशिष्टता होगी, पर इस कहानी से वे चाहे तो कुछ सबक जरूर सीख सकते हैं। এই সৰু অনুচ্ছেদটোত কৈছে যে মোৰ বন্ধু এজনক মই যেতিয়া সদায় হতাগ্ৰস্ত, অসুখী আৰু খিংখিঙীয়া স্বভাৱত দেখোঁ তেতিয়া এই কাহিনীটোৰ কথা মনলৈ আহে। মই তেওঁক কুকুৰটোৰ লগত তুলনা কৰিবলৈ বিচৰা নাই, এইটো অশিষ্টতা হ'ব, কিন্তু তেওঁ এই কাহিনীটোৰ পৰা শিক্ষা এটা ল'ব পাৰে। नेक्स्ट, दुनिया कांच की महल जैसी है। अपने स्वभाव की छाया ही उस पर पड़ती है। आप भले तो जग भला, आप बुरे तो जग बुरा। अगर आप प्रसन्न चित्त रहते हैं, दूसरों के दोषों को न देखकर उनके गुणों की ओर ध्यान देते हैं, तो दुनिया भी आपसे नम्रता और प्रेम का बर्ताव करेगी। अगर आप हमेशा लोगों के ऐबों की ओर देखते हैं, उन्हें अपना शत्रु समझते हैं और उनकी ओर भौंका करते हैं, तो फिर वे क्यों ना आपकी ओर गुस्से से दौड़ेंगे। अंग्रेजी में एक कहावत है, अगर आप हंसेंगे तो दुनिया भी आपका साथ देगी, पर अगर आपको गुस्सा होना और रोना ही है तो दुनिया से दूर किसी जंगल में चले जाना ही हितकर होगा। অনুচ্ছেদটোত কৈছে যে এই সংসাৰখন এটা আইনাৰ ঘৰৰ দৰে। নিজৰ স্বভাৱ চৰিত্ৰৰ চাহ সেই ঘৰটোত পৰে। আপোন ভালে জগত ভাল। নিজে বেয়া হ'লে সংসাৰখনো বেয়া। যদি নিজে সুখী হয়, আনৰ দুখ নেদেখি তেওঁলোকৰ গুণবোৰৰ প্ৰতি মনোযোগ দিব লাগে, তেতিয়া সংসাৰৰ লোকে আপোনাক ভাল ব্যৱহাৰ কৰিব। যদি আপুনি সদায় লোকৰ দোষ খুচৰি ফুৰে, তেওঁক আপোনাৰ শত্ৰু বুলি ভাবে আৰু সমালোচনা কৰি ফুৰে, তেন্তে আপোনাকো তেনেকুৱা ব্যৱহাৰেই কৰিব।
কুকুৰটোৰ দৰে ভুকিব, খেদি আহিব। ইংৰাজীত এষাৰ প্ৰবচন আছে যে যদি আপুনি হাঁহিব বিচাৰে তেন্তে সংসাৰৰ মানুহবোৰে আপোনাৰ লগত হাঁহিব আৰু যদি আপুনি খঙত থাকে আৰু কান্দিবই লাগে তেন্তে সংসাৰ ত্যাগ কৰি হাবিত বাস কৰাটো আপোনাৰ বাবে হিতকৰ বা মংগল হ'ব। नेक्स्ट, अमेरिका के मशहूर नेता अब्राहम लिंकन से किसी ने एक बार पूछा, आपकी सफलता का सबसे बड़ा रहस्य क्या है? उन्होंने जरा देर सोचकर उत्तर दिया, मैं दूसरों की अनावश्यक नुक्ताचीनी कर उनका दिल नहीं दुखाता। मेरे मित्र की यही खास गलती है, वे दूसरों का दृष्टिकोण समझने की कोशिश नहीं करते। दूसरों के विचारों की, कामों की, भावनाओं की आलोचना करना ही अपना परम धर्म समझते हैं। उनका शायद यह ख्याल है कि ईश्वर ने उन्हें लोगों को सुधारने के लिए ही भेजा है, पर वे यह भूल जाते हैं कि शहद की एक बूंद ज्यादा मक्खियों को आकर्षित करती है बजाय एक सिर जहर के। এই অনুচ্ছেদটোত কৈছে যে আমেৰিকাৰ বিখ্যাত নেতা আব্ৰাহাম লিংকনক এবাৰ কোনোবা এজনে সুধিছিল আপোনাৰ সফলতাৰ সকলোতকৈ ডাঙৰ ৰহস্যটো কি? তেখেতে অলপ ভাবি চিন্তি ক'লে যে মই অনাহকতে আনৰ সমালোচনা নকৰোঁ আৰু অন্তৰতো আঘাত নিদিওঁ। মোৰ বন্ধুজনৰ আচল ভুল সেইখিনিতে, তেওঁ আনৰ অন্তৰৰ কথা বুজিবলৈ চেষ্টা নকৰে। আন এজনৰ চিন্তাধাৰা, কাম বা চিন্তাৰ আলোচনা কৰাটোৱে তেওঁ নিজৰ ধৰ্ম বুলি বুজি পায়। হয়তো তেওঁৰ ধাৰণা হয় যে ঈশ্বৰে মানুহক শুধৰাবলৈয়ে তেওঁক পঠিয়াইছে, কিন্তু তেখেতে পাহৰি যায় যে মোৰ এইটো পালে হেজাৰ মৌমাখিক আকৰ্ষণ কৰে যিটো কাম এহেৰ বিহৰ দ্বাৰা কৰিব নোৱাৰি। नेक्स्ट पैराग्राफ, दुनिया में पूर्ण कौन है? हर एक में कुछ न कुछ त्रुटियां रहती है, प्रत्येक व्यक्ति से गलतियां होती है, फिर एक दूसरे को सुधारने की कोशिश करना अनुचित ही समझना चाहिए। जैसा ईसा ने कहा था, लोग दूसरों की आंखों का तिनका तो देखते हैं पर अपनी आंखों के शहतीर को नहीं देखते। दूसरों को सीख देना तो बहुत आसान काम है, अपने ही आदर्शों पर स्वयं अमल करना कठिन है। अगर हम अपने को ही सुधारने का प्रयत्न करें और दूसरों के अवगुणों पर टीका टिप्पणी करना बंद कर दे तो हमारे मित्र जैसा हमारा हाल कभी नहीं होगा। সংসাৰত পৰিপূৰ্ণ কোনোবা আছেনে? প্ৰত্যেকজনৰে এটা নহয় এটা ভুল আছে, গতিকে এজনে আনজনক শুধৰাবলৈ যোৱাটো অনুচিত কাম বুলি বুজিব লাগে। যেনে শিশুৱে কৈছিল, মানুহে আনৰ চকুত পৰা কুটাডালো দেখা পায় কিন্তু নিজৰ চকুত ঠেকি থোৰা এটা পৰিলেও নেদেখে। আনক শিক্ষা দিয়াটো তেনেই সহজ, কিন্তু নিজৰ আদৰ্শবোৰ ব্যৱহাৰত খটুৱাটো খুবেই টান। যদি আমি নিজকে শুধৰোৱাৰ চেষ্টা কৰোঁ আৰু আনৰ বেয়া গুণৰ ওপৰত মন্তব্য দিয়াটো বন্ধ কৰোঁ তেন্তে মোৰ বন্ধুজনৰ দৰে অৱস্থা কেতিয়াও নহয়। ভিডিঅ'টিৰ প্ৰথম খণ্ডত এইখিনি আছিল। দ্বিতীয়টি খণ্ডৰ সৈতে পুনৰ লগ পাম, তেতিয়ালৈ সাইন আপ কৰিছোঁ। থেংক ইউ।